ভিক্ষা মাগি খোৱা দৃষ্টিহীন জুমুরুদ্দিনৰ দিন সলনি হল। এটা লটারি টিকতে ভাগ্য সলালে জুমুরুদ্দিনৰ। জুমুরুদ্দিনে লাভ করলে বিলাসী মহিন্দ্রা থার বাহন। কার দিন কেতিয়া সলনি হয় কোনেও কব নোৱাৰে। সময়ৰ সুতত ভাগ্যৰ চকুৰিয়ে যিকোনো মুহূৰ্তত আপোনাৰ জীৱনত টুকৰ মাৰিব পাৰে। এই লোকজনলৈ মন কৰক, এওঁৰ নাম জুমুরুদ্দিন। ঘৰ চেঙা সমষ্টিৰ পুক মাহচৰা গাঁৱত ভিক্ষা মাগিয়ে জীৱন নিৰ্বাহ কৰে জুমুরুদ্দিনে। কিন্তু জুমুরুদ্দিনৰ এটা আশা আছিল, এদিন ভাল দিন আহিব। জুমুরুদ্দিনে কিছুদিন পূৰ্বে বঙাইগাঁৱত অনুষ্ঠিত হোৱা উপহাৰ কুপনৰ খেলৰ টিকট কাটিছিল। 1000 টকাত এখন উপহাৰ কুপনৰ বহী কিনিছিল। বহীখনত আছিল 13টাকৈ টিকট আৰু সেই বহীখনেই জীৱন সলালে জুমুরুদ্দিনৰ। জুমুরুদ্দিনে লাভ কৰিলে এখন বিলাসী থাৰ বাহন। থাৰ লাভ কৰি এতিয়া জুমুরুদ্দিনৰ মুখত বিৰিঙিছে হাঁহি, হাঁহি বিৰিঙিছে দৰিদ্ৰ পৰিয়ালটোৰ মুখতো। আশা আছিল যে মই এটা ভাগ্য লটাৰীৰ প্ৰাইজ পালে মোৰ বহুত ভাল লাগিব। তে মই শুনা পালোঁ যে বঙাইগাঁৱৰ পৰা লটাৰীৰ টিকেট কাটিছে। তে মোৰ ল'ৰাক ক'লোঁ যে মোক 2টা বা 3টা টিকেট কাটি দি। তেতো ক'লোঁ যে জানুৱাৰী ন তাৰিখে 2টা 3টা নিবা নালাগে, বহি ধৰি ল'লে হ'ব। 1000 টকা দি পেলাই মই এটা বহি লৈছোঁ, বহিৰ পৰা 13টা টিকট আছিল। জানুৱাৰীৰ 28 তাৰিখে খেল হ'ব, মই সেইটো শুনা পাইছোঁ। যে ৰাতি 10:30 বজাৰ লগে লগে মই ল'ৰাটোক কৈছোঁ যে টিকেটখন চাবচোন, মাৰিছে না নামাৰিছে। তে তাৰপিছত 11টা বজাৰমান আমাৰ ল'ৰা কৈছে যে দেৱতা মই এটা প্ৰাইজ মিলি গৈছে। তে মিলাওঁতে মই আমি বহুত ভাল পাইছোঁ। তে মোৰ গোটাই পৰিয়ালৰ মানুহে বিৰাট ভাল পাইছে বা খুচি হৈছে। তে কমিটিৰ পৰাতো আমি ধন্যবাদ জনাইছোঁ। তে আমাৰ বহুত ভাল লাগিছে। সুন্তলীৰ পৰা নয়ন আলীৰ ৰিপৰ্ট, অসম লাইভ 24। ভিক্ষা মাগি খোৱা দৃষ্টিহীন জুমুরুদ্দিনৰ দিন সলনি হল। এটা লটাৰী টিকতে ভাগ্য সলালে জুমুরুদ্দিনৰ। জুমুরুদ্দিনে লাভ কৰিলে বিলাসী মহিন্দ্ৰা থাৰ বাহন। কাৰ দিন কেতিয়া সলনি হয় কোনেও কব নোৱাৰে। সময়ৰ সুতত ভাগ্যৰ চকুৰিয়ে যিকোনো মুহূৰ্তত আপোনাৰ জীৱনত টুকৰ মাৰিব পাৰে। এই লোকজনলৈ মন কৰক, এওঁৰ নাম জুমুরুদ্দিন। ঘৰ চেঙা সমষ্টিৰ পুক মাহচৰা গাঁৱত ভিক্ষা মাগিয়ে জীৱন নিৰ্বাহ কৰে জুমুরুদ্দিনে। কিন্তু জুমুরুদ্দিনৰ এটা আশা আছিল, এদিন ভাল দিন আহিব। জুমুরুদ্দিনে কিছুদিন পূৰ্বে বঙাইগাঁৱত অনুষ্ঠিত হোৱা উপহাৰ কুপনৰ খেলৰ টিকট কাটিছিল। 1000 টকাত এখন উপহাৰ কুপনৰ বহী কিনিছিল। বহীখনত আছিল 13টাকৈ টিকট আৰু সেই বহীখনেই জীৱন সলালে জুমুরুদ্দিনৰ। জুমুরুদ্দিনে লাভ কৰিলে এখন বিলাসী থাৰ বাহন। থাৰ লাভ কৰি এতিয়া জুমুরুদ্দিনৰ মুখত বিৰিঙিছে হাঁহি, হাঁহি বিৰিঙিছে দৰিদ্ৰ পৰিয়ালটোৰ মুখতো। আশা আছিল যে মই এটা ভাগ্য লটাৰীৰ প্ৰাইজ পালে মোৰ বহুত ভাল লাগিব। তে মই শুনা পালোঁ যে বঙাইগাঁৱৰ পৰা লটাৰীৰ টিকেট কাটিছে। তে মোৰ ল'ৰাক ক'লোঁ যে মোক 2টা বা 3টা টিকেট কাটি দি। তেতো ক'লোঁ যে জানুৱাৰী ন তাৰিখে 2টা 3টা নিবা নালাগে, বহি ধৰি ল'লে হ'ব। 1000 টকা দি পেলাই মই এটা বহি লৈছোঁ, বহিৰ পৰা 13টা টিকেট আছিল। জানুৱাৰীৰ 28 তাৰিখে খেল হ'ব, মই সেইটো শুনা পাইছোঁ। যে ৰাতি 10:30 বজাৰ লগে লগে মই ল'ৰাটোক কৈছোঁ যে টিকেটখন চাবচোন, মাৰিছে না নামাৰিছে। তে তাৰপিছত 11টা বজাৰমান আমাৰ ল'ৰা কৈছে যে দেৱতা মই এটা প্ৰাইজ মিলি গৈছে। তে মিলাওঁতে মই আমি বহুত ভাল পাইছোঁ। তে মোৰ গোটাই পৰিয়ালৰ মানুহে বিৰাট ভাল পাইছে বা খুচি হৈছে। তে কমিটিৰ পৰাতো আমি ধন্যবাদ জনাইছোঁ।
যে আমার বহুত ভাল লাগিছে। সুন্দলীৰ পৰা নয়নলীৰ ৰিপৰ্ট, অসম লাইভ 24।